কি করি গোর মারি হাও গঙ্গা খেপেলা। তুমি মোক কত কি করি নপঠুয়া হলে কোনো জনমতো এই বুঢ়া ব্রাহ্মণৰ কপালত মই তোৰ সৌভাগ্য দৰ্শন নহলে। অ বোলো সৌভাগ্য হল বুলি কেনেকৈ জানিলা হলা বুঢ়া ভক? কৃষ্ণ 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 দ্বাৰকা, দ্বাৰকা মানে সাধাৰণ ঠাই নহয়। গৈ পোৱাৰ লগে লগে তোমাৰ চকু জৰক তপক কৰিব। বাৰ অচিনাকি ঠাই, লাখ লাখ কাৰে দেৱ মন্দিৰৰ মাজৰ পৰা কৃষ্ণগোসাই ৰাজ কাৰণ প্ৰসাদটো তুমি উলিয়াব নোৱাৰিবা। পাৰিলেও দুৱৰিবোৰে সমব দিলেহে পাৰিবা। কিনো কথা কৈছা দেউ, মই একো বুজিয়েই পোৱা নাই। কৰ দ্বাৰকা কোন মৰিবলৈ যাব ইমান দূৰ খোজকাঢ়ি? মই কিন্তু সকলো বুজি পাইছো বুঢ়া ভক, মোক ফাঁকি দি হাৰিব নোৱাৰিবা। তোমাৰ পত্ৰখন ওলাই গৈছেই নহয়। তুমি কোনহে? মই এজন সামান্য বৈৰাগী ভক, য'ত তাক ঘূৰি ফুৰো দাদকলে পিছে মই ঘূৰি থাকো। পিছে বুঢ়া ভক, ইমানখিনি বাট নিরাপদে অতিক্রম করে যত তোমার পক্ষে তাল হব। নহয় দেও নহয়, গোখাই নামে মোর একমাত্র সহায়। নহলেনো এই সাগরের বুকুর পড়া মানিক বিচারি উলিওয়া মোর কি সাধ্য আছে দেও? তেন্তে বলা, মই তোমার লগতে গোখাই আছো, সেৱা কৰি আহ গৈ। জগন্নাথ জগন্নাথ, পিছে বুঢ়া ভকত, মই যে তোমাৰ লগত ইমানখিনি বাট অতিক্ৰম কৰি যাম, তাৰ বিনিময়ত তুমি মোক কি দিবা? তোমাৰ যদি ইমানেই খ তেনেহলে গোখায়ে মোক যি দিব তাৰে এই আধা তোমাৰ দি। যদি এটা ফুটা কৰিহে দিয়ে তেন্তে তোমাৰ এই ফুটা কপালত তাৰে এই আধা। উত্তম বুঢ়া ভকত উত্তম, তোমার ভাগ্যের বস্তু মোক একোৱে নালাগে। সময়ৰ ৰুক্মিণী দেৱীৰ পৰা যথাযোগ্য বটা খুজি ল। তুমি আকৌ ৰুক্মিণী দেৱীও নাম ললা? হয় ৰুক্মিণী দেৱী। তুমি সৰবজন নেকি হে? যি ৰুক্মিণী দেৱীক পত্ৰবাহক হ'ব পৰা আৰু মই সৰবজন হলে কিয় জগৰ লাগিবনে? চিনি পালো চিনি পালো, তুমি এলা পেচা ভকত নোহোৱা। বুঢ়াৰ পেটৰ কথা জানিছা যেতিয়া নিশ্চয় কোনোবা ঋষিমুনি। বুঢ়াৰ হাতত চেঙেলি পৰিলা যেতিয়া মই তোমাক সহজতে নিদি সেই বুলি যে তোমাৰ হাতত ভাল দিছো বুঢ়া ভক, ভালদৰে ভাবি চোৱাচোন। কুণ্ডিল নৈ পাৰ কুণ্ডিল নৈ পাৰ কুণ্ডিল নৈ পাৰ কৃষ্ণ হৰি ৰাম হৰি ধৰিছিল তাৰে ইয়ে ফাঁকি ধৰা আছিল। মই
মই ধরে